কবিতাৰ শিৰোনাম মা। মা তুমি ইমান মৰমীয়াল, তোমাৰ দৰে মৰমীয়াল এই পৃথিৱীত আন কোনো নাই। তুমি কিদৰে মোৰ দুষ্টালি দেখিও তুমি মোক মৰম কৰা। মা তুমি দিছা মোক পৃথিৱী, দেখুৱাইছা মোক পৃথিৱীৰ ৰঙীন সৌন্দৰ্য। তুমি দিছা মোক এই জীৱন, এই সুখ আৰু শান্তি। তুমি মোক লোকৰ ঘৰত বাচন ধুই ডাঙৰ কৰিছা, পঢ়াইছা এজন ভাল মানুহ হ'বলৈ। তুমি ত্যাগ দিলা নিজৰ সুখ কেৱল মোৰ বাবে মা। আন মহিলাৰ দৰে তুমিও মা চখ কৰি নিজৰ সুখ বিচাৰিব পাৰিলাহেঁতেন, কিন্তু নিজৰ সুখ চখ সকলো পাহৰি মা তুমি কষ্ট কৰিলা কেৱল মোৰ বাবে মা। তুমি কিয় নিবিচাৰিলা তোমাৰ চখীন জীৱন জীয়াবলৈ? মাতো মই ভাল মানুহ হ'বলৈ মা। তুমি মানুহৰ ঘৰে ঘৰে কাম কৰি বাচন ধুই আনৰ গালি গালাজ খাই কষ্ট কৰি গলা। কিয় মা কিয়? কেৱল মোৰ জীৱনটো সুখৰ কৰিবলৈ, মই জীৱনৰ প্ৰতিটো সুখ পাবলৈ আৰু আনৰ গালি গালাজ নাখাবলৈ, হয়নে মা? মা তুমি সঁচাকৈ মহান। মা তুমি মোক লৈ বহুত সপোন দেখিছা, বহুত আশা আছে, হয়নে মা? কি জানা মা, ভয় লাগে কেতিয়াবা। যদি তুমি দেখা সপোন আশা পূৰণ কৰিব নোৱাৰা। মা তুমি সঁচাকৈ মহান। তোমাৰ ত্যাগ হয়তো মই কেতিয়াও উভতাব নোৱাৰো, কিন্তু মা তুমি মোক লৈ দেখা সপোনবোৰ বাস্তৱ কৰিব পাৰিলে হয়তো তেতিয়া মা তুমি অলপ সুখ বিচাৰি পাবা। মা তুমি সঁচাকৈ মহান, সঁচাকৈ অতুলনীয়। মা তোমাক বহুত ভাল পাওঁ, কেতিয়াবা তোমাক খঙত গালিও পাৰোঁ, তেতিয়া তুমি বহুত কষ্ট পোৱা, হয়নে মা? ময়ো বহুত কষ্ট পাওঁ মা তোমাক গালি পাৰিলে। তথাপি কিয় মা তুমি মোক খং নকৰা? মই বেয়া পাম বুলি মা? অভিমান দেখাই ভাত নাখাম বুলি, হয়নে মা? জানো মা জানো, সকলো জানো। তোমাক লগ পোৱাৰ আজি 20 বছৰ হ'ল। তোমাৰ অন্তৰৰ সকলো কথা